থেংক ইউ। হাই, আপোনালোকে বাৰু ফিংগাৰ ট্ৰেকিং কৰি পাইছেনে? অৱশ্যে এইটো সুধিব লগা প্ৰশ্ন নহয়। আপোনালোকেও কিজানি জানে কি বিশ্বত কিজানিহে কোনোবা ট্ৰেকিং কৰি নোপোৱা মানুহ আছে। আপোনালোকৰ কিজানি কিছুমানৰ এইটো অভ্যাসো আছে যে ফিংগাৰ ট্ৰেকিং কৰি নকৰাকৈ থাকিব নোৱাৰে। কিন্তু কেতিয়াবা ভাবি চাইছেনে কি আঙুলিৰ এই শব্দটো ক'ৰ পৰা সৃষ্টি হয়? যদি নাজানে তেতিয়াহ'লে এই ভিডিঅ'টো সম্পূৰ্ণ চাওক। আপোনালোকে কেতিয়াবা নিশ্চয় অনলাইন অৰ্ডাৰ দি বস্তু কিনি পাইছে। আপোনালোকে কেতিয়াবা নিশ্চয় লক্ষ্য কৰিছে যে কাঁচৰ বস্তু যেনে টিভি, কাঁচৰ গিলাচ, ৱাল ক্লক আদিৰ লগত এনেকুৱা এখন প্লাষ্টিকৰ কাগজ পাইছে যাক বাবল ৰেপ বুলি কোৱা হয়। এই বাবল ৰেপবোৰৰ বল সদৃশ অংশত বায়ু সোমাই থাকে যাতে আপুনি কিনা সামগ্ৰীবিধ নভঙাকৈ থাকে। আপোনালোকৰ কিছুমানে কিজানি এই বাবলবোৰ ফুটাই বৰ ভাল পায় আৰু পাৰ্চনেলি মোক সুধিব গ'লেও মই এইটোৱে ক'ম কি মই এইটো ফুটাই বৰ ভাল পাওঁ। ঠিক তেনেদৰে আমাৰ হাড়ৰ মজ্জাবিলাকৰ মাজতো এনেকুৱা সৰু সৰু বল বা বাবল থাকে। যেতিয়া আমি ইচ্ছাকৃত বা অনিচ্ছাকৃতভাৱে এই মজ্জাবোৰৰ ওপৰত হেঁচা প্ৰয়োগ কৰোঁ বা মজ্জাবিলাক বেণ্ড কৰি দিওঁ, তেতিয়া এইবোৰ ফুটে আৰু শব্দৰ সৃষ্টি হয়। এইবোৰ এবাৰ ফুটাই দিয়াৰ পিছত আৰু 20 মিনিট পিছত এইবোৰ পুনৰ উৎপন্ন হয়। আৰু এনেদৰে আমি যেতিয়া ফিংগাৰবিলাক ক্ৰেক কৰি থাকোঁ আৰু তেতিয়া পুনৰ এই শব্দটো সৃষ্টি হৈ থাকে। কিছুমানে ভাবে কি এই ফিংগাৰ ট্ৰেকিঙৰ জৰিয়তে জইণ্ট পেইন বা অৰ্থৰাইটিছ আদিৰ দৰে ৰোগ হয়। কিন্তু এইটো প্ৰমাণ কৰিবলৈ ডক্টৰ ডনাল্ড আংগাৰে একেৰাহে 50 বছৰ আঙুলি ট্ৰেকিং কৰি পৰীক্ষা কৰিছিল আৰু তেওঁ প্ৰমাণ কৰিছিল যে এনে ৰোগ ফিংগাৰ ট্ৰেকিঙৰ দ্বাৰা সৃষ্টি নহয়। এই পৰীক্ষাৰ বাবে 2009 চনত চিকিৎসা শাস্ত্ৰত তেওঁ নোবেল পুৰস্কাৰ লাভ কৰিছিল। আৰু যদিহে আপুনি আমাৰ এই ভিডিঅ'টোৰ পৰা নতুন কিবা শিকিবলৈ পালে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব।